মই মানে স্বাগতম জানাইছো মোৰ এটি নতুন ভিডিওলৈ। যদিহে আপোনালোকে মোৰ ভিডিওটো চাই পায় তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বটনটো দবাই দিব। আৰু যদি কোনোবাৰ মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল বটনটো দবাই দিব যাতে আহিবলগীয়া নটিফিকেশ্যন পায়। ঠিক আছে, তেন্তে আহকচোন দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মই আজি কি বনাওঁ কি নবনাওঁ আপোনালোকক দেখাই থাকিম। ঠিক আছে, তেন্তে বলক। যদিহে ভিডিঅ'টো ভাল পাই চাই তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব। বাই বাই। আজি মই বনাম কচু। কচু এনেদৰে কুকাৰত দি লৈছোঁ দীঘলকৈ ভালদৰে ধুই, আৰু তাৰ লগত দিম কেইটামান মচুৰ দালি। এতিয়া দিম দুটা বিলাহী। এনেদৰে কাটি আৰু তিনিটা জলকীয়া। এতিয়া মাৰি দিম কুকাৰত। আজি বনাম বুলি ভাবিছোঁ পদুনাৰ চাটনি। আৰু তাতে দিছোঁ কেইফুটমান নহৰু। কেতিয়াবা এনেকৈ বনাই খাই চাবচোন, বহুত ধুনীয়া লাগে খাবলৈ। অকণমান জ্বলা হ'লে বেছি ধুনীয়া হয় খাবলৈ। মই যিহেতু বীজ জলকীয়া ইয়াত দিম, কেঁচা জলকীয়া দিছোঁ বাৰু কৃষ্ণ জলকীয়া, তথাপিতো অকণমান বীজ জলকীয়া তেল দিম। ঠিক আছে, তেন্তে মই বনাই লওঁ। দেখাই থাকি লগত দিছোঁ অকণমান মান ধনিয়া। পদুনাৰ চাটনিৰ লগত দিছোঁ অকণমান মান ধনিয়া। আপোনালোকে এই তিনিটা আলু ভাজিম যিহেতু কচু বনাইছোঁ। কচুৰ লগত এনেদৰে আলু ভাজিলে বহুত ধুনীয়া হয় খাবলৈ। মই ভাল পাওঁ এনেকেই খাই। আপোনালোকে কেনেদৰে ভাল পায় জনাবচোন। মই এতিয়া আলু কাটি হৈ গ'ল। এতিয়া মই ঢাকনাখন লৰাই দিছোঁ, অকণমান লৰাই দিওঁ।
হৈছেহি আৰু মই এটুকু ভাঙি দেখুৱাই দিছোঁ হৈছে আৰু কচু বনালে এনেকৈ খাই ভাল লাগে এতিয়া দিছোঁ দুটা কেঁচা জলকীয়া মই যিহেতু আলু বনাইছিলোঁ তাত অকণমান তেল থাকি গ'ল একেখিনি তেলকে দিছোঁ গোটা জিৰা দুটা শুকান জলকীয়া কেইফুটমান নহৰু সৰু সৰুকে কাটি লৈছোঁ কাটি রখা পেঁয়াজ এতিয়া দিছোঁ হালধি গুড়া তাতে দিম অকণমান জিৰা গুড়া অকণমান ধনিয়া গুড়া গৰম মচলা এতিয়া ঢালি দিছোঁ কচুখিনি আৰু এতিয়া পুৰিম পিঁয়াজ কচুৰ লগত কেতিয়াবা পিঁয়াজ পুৰি খায় চাবচোন বহুত ধুনীয়া লাগে খাবলৈ এতিয়া উতল আহক মই যিহেতু কচুখিনি বইল কৰোঁতেনে নিমখ অকণমান কম দিছিলোঁ এতিয়া অকণমান দি দিছোঁ আপোনালোকে নিজৰ জোখমতে দিব যোনে সৰহকৈ খাই ভাল পায় সৰহকৈ দিব যোনে তাককৈ খাই ভাল পায় তেওঁলোকে তাককৈ দিব তিনিটা দিছোঁ কেঁচা জলকীয়া এনেদৰে কাটি যিসকলে জ্বলা খাই ভাল পায় সেইসকলে অকণমান জ্বলা সৰহকৈ দিব মই যিহেতু জ্বলা খাই ভাল পাওঁ কাৰণে এটা পিঁয়াজ এইটো যিহেতু জুই নাই গেছতে পুৰিম ঠিক আছে মোৰ ফুলে মোৰ কচু হৈ গ'ল এতিয়া গেছটো অফ কৰি দিম চাই থাকক আপোনালোকে এতিয়া বহাইছো ভাত আনফালে মাৰিছে ভাতৰ হুইচেল হৈ গ'ল
কোনে কোনে এনেকৈ খাই ভাল পায় জনাব। আসলে জ্বলা খাই ভাল পায় এনেকৈ খাব পাৰে। মই খাইছোঁ কাৰণে আপোনালোকক খাবলৈ পোৱা নাই।